হয় চাওক যোৱাকালি একাংশ সংবাদ মাধ্যমৰ জৰিয়তে আমি দেখিবলৈ পাইছিলোঁ যে চিথিলা অঞ্চলৰ লামাপাৰা নামৰ এখন গাঁৱত দুটা ফৈদৰ মাজত ভূমিকেন্দ্ৰিক এখন সংঘাত হৈছিলে আৰু এই সংঘাতত হয়তো মাৰপিটৰ দৰে ঘটনা আমি দেখিবলৈ পাইছিলোঁ আৰু এয়া অকল ভূমিকেন্দ্ৰিক এটা সংঘাতহে ঘৰুৱা এটা ঘটনা আৰু এই ঘটনাক লৈ হয়তো বৰ্তমান বিভিন্ন সংবাদ মাধ্যমৰ জৰিয়তে একাংশ উগ্ৰ সাম্প্ৰদায়িক শক্তিয়ে যেনেদৰে উঠি পৰি লাগিছে ইয়াক লৈ আমি এ পি এম চিয়ে আজি এই অঞ্চললৈ আহিছিলোঁ আহি যিখিনি ঘটন ঘটনা আমি প্ৰত্যক্ষ কৰিলোঁ এইটো এটা ভূমি এজনে ক্ৰয় কৰিছিলে আৰু এই ভূমিখিনিকে আন কোনোবাই হয়তো দখল কৰাৰ কাৰণে এটা সংঘাত হৈছিলে আৰু এই সংঘাতৰ পৰিণীত যোৱাকালি মাৰপিটৰ দৰে ঘটনা সংঘটিত হৈছিলে আৰু আমি দুয়ো পক্ষকে আহ্বান জনাম এ বি এম চুৰ কোকৰাঝাৰ জিলা সমিতিৰ ফালৰ পৰা যে এইটো এটা সৰু ঘটনা ইয়াক লৈ কোনো সাম্প্ৰদায়িক বীজবাষ দিয় নালাগে আৰু সকলোকে শান্তি শৃংখলা বজাই ৰখাৰ বাবে আহ্বান জনাইছোঁ লগতে আৰু এটা এটা কথা আপোনালোকক জনাব বিচাৰিছোঁ কালি যেতিয়া মাৰপিটৰ দৰে ঘটনা সংঘটিত হৈছিলে সেইটো স্থানত আমি ইয়াত আহি যিখিনি কথা জানিলোঁ বি টি চিৰ বৰ্তমানৰ কাৰ্যবাহী সদস্য অৰূপ কুমাৰ দে ডাঙৰীয়া তাতে উপস্থিত আছিলে আৰু তেখেতৰ উপস্থিতিত কেনেদৰে এই মাৰপিটৰ দৰে ঘটনা সংঘটিত হ'ব পাৰিলে আৰু এটা অভিযোগ তেখেতৰ প্ৰতি আহিছে তেখেতে এটা মাটি কোনোবাই কিনি লৈছে আৰু মাটিক লৈ হয়তো কোনোবাই সংঘাত সৃষ্টি কৰিছে বা সংঘাত হৈ আছে আৰু এইখিনি হয়তো সমাপ্ত কৰি দিয়া বা সমাধান কৰি দিয়াৰ দায়িত্ব আৰক্ষী প্ৰশাসন আছে চাৰ্কেল অফিচাৰ আছে তেখেতসকলে কৰি দিব কিন্তু তাকে নকৰি এজন দায়িত্বশীল ই এম এ ইয়াত আহি কোনোবাক হয়তো বেৰ দিয়াৰ কাৰণে বাঁহ কাটিব কোৱা হৈছিলে আৰু তেখেতৰ উপস্থিতিত যাতে বেৰ দিয়া হয় তেনেকুৱা ধৰণৰ অভিযোগো ইয়াত আহিছে আৰু এই অৰূপ কুমাৰ দে ডাঙৰীয়াই বৰ্তমান বি টি চিত কাৰ্যবাহী সদস্যৰ দায়িত্বভাৰ গ্ৰহণ কৰাৰ পিছৰে পৰাই বিভিন্ন ঠাইত এই যে সাম্প্ৰদায়িক শক্তিয়ে কিন্তু মূৰ দাঙি উঠিছে আপোনালোকে কিছুদিন আগতে দেখিছিলে যে আমাৰ মাগুৰমাৰী অঞ্চলত দুজন মানুহে ক্ৰয় কৰা গৰু লৈ যায় যোৱা অৱস্থাত এজন বড়ো সম্প্ৰদায়ৰ এজন মুছলিম সম্প্ৰদায়ৰ যুৱকক তেখেতৰ সহায় সৰু ৰজত কুমাৰ ৰজব মণ্ডলে তেখেতৰ সাংগপাংগক লৈ ইমান বেয়া ধৰণে মাৰপিটৰ দৰে ঘটনা সংঘটিত কৰিছিলে আৰু যোৱাকালিও ঠিক তেনেদৰেই যেন আৰু এটা ঘটনা ইয়াত সংঘটিত হ'ল আৰু লগতে আজি আমি সংবাদ মাধ্যমৰ জৰিয়তে দেখিলোঁ যে এজন দায়িত্বশীল মন্ত্ৰী আমাৰ ইয়ালৈ আহিলে এই ঘটনা পৰিদৰ্শন কৰাৰ কাৰণে আহিলে আৰু ইয়াতে আহি একপক্ষীয়ভাৱে এজনৰ পৰা শুনি একফালৰ পৰা শুনি তেখেতে এই বৃহৎ অঞ্চলৰ মানুহখিনিক সংখ্যালঘু মানুহখিনিক বাংলাদেশী আখ্যা দি থৈ গ'ল ইয়াতও কিন্তু গৰিহণাৰ যোগে আমি ধিক্ষা জনাইছো গৰিহণাৰ জনাইছো আৰু আপোনালোকক আৰু এটা কথা তেখেতক আমি প্ৰত্যাহ্বান জনাব বিচাৰিছো এ বি এমছৰ কোকৰাঝাৰ জিলা সমিতিৰ ফালৰ পৰা সেই মিনিষ্টাৰজনে কোৱাৰ দৰে ইয়াত যদি কোনো এটা বাংলাদেশী মানুহ আছে দেখুৱাই দিব পাৰে বা তেখেতে যদি দেখুৱাই দিব পাৰে যে ইয়াত বাংলাদেশী মূলৰ মানুহ আছে আমি এ বি এম চে ইয়াত দায়িত্ব গ্ৰহণ কৰিম এইজনক কেনেকৈ বিদেশত পঠিয়াই দিব লাগে সেইখিনি দায়িত্ব আমি গ্ৰহণ কৰিম কিন্তু এজন দায়িত্বশীল মানুহ আহি ইয়াত এনেদৰে সাম্প্ৰদায়িক বীজ বছৰ বিয়পোৱাৰ আঁৰলত কি আছে এই এই কথাখিনি কিন্তু সন্দেহ নহয় এজাহাৰ দাখিল কৰা হৈছে আমি জিলা প্ৰশাসনক এ বি এম চিৰ কোকৰাঝাৰ জিলা সমিতিৰ তৰফৰ পৰা আহ্বান জনাম অনুৰোধ জনাম যে এই ঘটনাৰ এটা নিৰপেক্ষ তদন্ত হব লাগে আৰু নিৰপেক্ষ তদন্তৰ জৰিয়তে এই ঘটনাৰ এডালত কি আছে এইখিনি উদঘাটন হব লাগে আৰু উপযুক্ত যিসকল দোষী এই দোষীসকল শাস্তি পাব লাগে